হ্যাঁ গাইজ, মই স্বপ্না আর আপনার আকৌ এবাৰ স্বাগতম জনাইছো মোৰ চেনেললৈ। মই অলরেডি ইয়াৰে ফার্স্ট পার্ট যেটো আছিলে সেইটো মই আপলোড কৰি দিছো, আপোনালোকে নিশ্চয় চাব সেইটো ভিডিও। আৰু এইটো হৈছে সেকেন্ড পার্ট, বাকরি ঈদৰ আগদিনাখন এইটো ভিডিও শ্বুট হৈছিল, এইটো ৰাতি কৰি আছিলো আচলতে মই। আৰু ইয়াতে বনাই আছে নিমকি, আৰু নিমকি আচলতে কি জানেনে, যেতিয়া আটাখিনি মাৰিছিলে ন তেতিয়া ভিডিওটো শ্বুট নহলে, মই বহুতখিনি মানে ভিডিও মই শ্বুট কৰিছিলো কিন্তু স্পেচ নাছিলে মোবাইলটো, যার কারণে ভিডিওবোৰ গোটেই ডিলিট হৈ গ'ল, মানে নহলে আধা আধি। তো ইয়াতে বহুত বেছি একো প্রসেস নহয়, ময়দা লব, তাতে নিমখ দিব, রিফাইন দিব আৰু ঠাণ্ডা পানীতে ভালদরে মারি লব, তাৰপিছত এনেকে বেলিলে হল। ইয়াতে আপনি দেখিছে হয়তো যে আঠা লাগি ধরেছে, কিন্তু যেতিয়া আপনি তেলত ভাজিব ন এইবোৰ আঠা একদম নালাগে, এটা এটাকে ওলাই যাব। তো ইয়াতে মই তেলত ফ্রাই করা স্টার্ট করে দিছো, কারণ যেহেতু একফালেরপরা মোৰ দহজনী ভন্টিয়ে কাটি আছিলে, তো ভাবিলো মই ভাজি দিও। আৰু তো আপোনালোকে দেখিব বহুত ধুনিয়া ক্রিস্পি হয়, এবার বনাবচোন। আর বহুতে হয়তো বনায় জানে কেনেকে বনাব লাগে, তথাপি মই অলপ কৈ দিছো যদি নাজানে, আর যদি ডিটেইল ভিডিও চাব বিচাৰে এইবিলাক ৰেচিপি, তেতিয়াহলে মই নিশ্চয় শেয়ার করি, মোক কমেন্ট করব। তো আজি এটা মই নতুন মানে ৰেচিপি এটা কি করে আছো বনাব ট্রাই করে আছো। মই লৈছো পাস্তাখিনি বইল কৰি ল'ব লাগিব, ইয়াতে অইল দিব নালাগে, পানীখিনি প্ৰথমতে বইল হ'ব দিব, ফুল গৰম হ'ব দিব, তাতে নিমখ ঢালি দিব, তাৰপিছত যিখিনি পাস্তা থাকে ন যিমানখিনি লয় আৰু পাস্তা দি দিব। মই ইয়াতে তিনি বাটি দিছিলোঁ পাস্তা, তো পাস্তাখিনি বইল হৈ গৈছিলে, তো তাৰপিছত মই এইবিলাক গোটেইখিনি মানে পানীখিনি যিহেতু পেলাই দিব লাগিব, তো মই এখন চাংলি লৈছিলোঁ, সেই চালনীখনতে মই মানে পানীখিনি আগতে পেলাই দিছোঁ, তাৰপিছত সেইখিনি পানীখিনি গোটেই হৈ যাব দিছোঁ, যিহেতু পানী থাকিলে যদি তেলত দি দিওঁ তো এইবোৰ মানে একদম গায়ে চায়ে পৰি যাব। তো ভাবিলোঁ যে পানীখিনি আগতে ভালদৰে ওলাই যাওক, তাৰপিছত সেইখিনি কৰিম আৰু। তো মই এইখিনি ভালদৰে পানীখিনি সৰি পৰিব দিছোঁ, এইটো মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰি আছোঁ, ইয়াৰে আগত মই কেতিয়াও কুৰকুৰা পাস্তা মই বনোৱা নাই, তো ফাৰ্ষ্ট টাইম মই বনাই আছোঁ। তো এইখিনি হৈছে পাস্তা, তো মই এইটো তেলখিনি যিহেতু মই গৰম হ'ব দিছিলোঁ, তো মই পাস্তাখিনি ভাজি ল'লোঁ, কিন্তু ইমান এটা ভাল নহ'লে, কি কাৰণে ভাল নহ'ল মই একেবাৰে গম নাপালোঁ, মানে কুৰকুৰাটো হৈছে কিন্তু আঠা লাগি লাগি ধৰিছে, আৰু আপোনালোকে দেখা পাইছে মোৰ হাতখনত কিমান তেল লাগিছে, মানে এই পাস্তাটো ন বহুত বেছি তেলটো এবজৰ্ব কৰে, মই একদম বুজি পোৱা নাই কি কাৰণে হৈছে। তো মই ভাবিলোঁ আকৌ এবাৰ মই ফ্ৰাই কৰোঁ, তো ইয়েছ এইটো মোৰ ছেকেণ্ড এটেম্প হয়, তো মই ছেকেণ্ডবাৰ এইটো ভাজি আছোঁ, আৰু বহুত বেছি মানে আঠা লাগি আছিলে, আৰু ইমান টাইম লাগিছে ন ভাজোঁতে, মানে মই বুজি নাপাওঁ কি কাৰণে এই বস্তুটো হৈছে মানে। তো যিখিনি বাকী পাস্তাখিনি আছিলে, তো মই ভাবিছোঁ যে পাস্তাখিনি ন থৈ দিম আৰু, এইবোৰ আৰু এতিয়া নোৱাৰি, বহুত বেছি ভাগৰ লাগিছিলে। তো এইখিনি মই ফ্ৰিজতে ষ্ট'ৰ কৰিম, আৰু যিখিনি মই বাকীখিনি কৰিছিলোঁ ইয়াতে মই মছলা দিছোঁ, ইয়াতে দিছোঁ ড্ৰাই মেংগো পাউডাৰ, ৰেড চিলি পাউডাৰ, নিমখ, লগতে দিছোঁ চাট মছলা আৰু অকণমান জিৰা গুড়ি, এইখিনি মিক্স কৰিছোঁ। খাবলৈ কিন্তু বহুত বেছি টেষ্টি আছিলে, বহুত বেছি টেষ্টি আছিলে, কিন্তু বহুত আঠা লাগি ধৰিছিলে আৰু। তো ইয়াতে আমা আদা নহৰু চেলাই আছে, যিহেতু নেক্সট ডে বকৰি ঈদ হয়, তো তাৰ কাৰণে আদা নহৰু চেলাই আছে, আৰু বাকী সৰু সুৰা কামখিনি যিহেতু ৰাতিলৈকে চলিব আৰু ভিডিঅ'টো বেছি দীঘলীয়া মই কৰিব বিচৰা নাছিলোঁ। তো গাইছ ইয়াতে আহি গ'লোঁ মই আকৌ বাচন মাজাত, কাৰণ বহুত বেছি বাচন লেতেৰা হৈ আছিলে, তো ভাবিলোঁ যে বাচনখিনি মাজি থৈ দিওঁ। আৰু মই ভইচ অভাৰ কৰি আছোঁ, কাৰণ মই বহুতকেইটা ৰেচিপি মই শ্বুট কৰিছিলোঁ, মই কালাকান বনালোঁ, তেলপিঠাকেইটা আম্মা বনালে, তাৰপিছত কেক বনালোঁ, সেইবোৰ কোনো ধৰণৰ ভিডিঅ'বিলাক মানে শ্বুটে নহ'ল, আৰু মোৰ মোবাইল স্পেচৰ ইমান বেছি প্ৰব্লেম দি আছিলে ন, মই ভিডিঅ'বিলাক শ্বুট কৰিব পৰা নাছিলোঁ আৰু এডিট কৰিব পৰা নাছিলোঁ। মই ভাবিছিলোঁ যে ঈদৰ দিনাখন আপোনাৰ লগত গোটেইখিনি ভিডিঅ' মই শ্বেয়াৰ কৰিম, কিন্তু একদম নহ'লে, মোবাইলত একেবাৰে স্পেচ নাছিলে আৰু ইমান বেছি মানে কিবা এটা ভিডিঅ' বনালে ন স্পেচ শেষ হৈ যায়, মোৰ মোবাইলটো এইটো বহুত বেছি প্ৰব্লেম হৈ আছে, কি কাৰণে একদম গম নাপাওঁ। আৰু মই ভিডিঅ'বোৰ গোটেই ডিলিট কৰিছোঁ আৰু এতিয়া মই এডিট কৰি আছোঁ, আপোনালোকক শ্বেয়াৰ কৰিব লাগিব। যদি ভিডিঅ'টো চাই ভাল লাগে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইয়াৰ ফাৰ্ষ্ট পাৰ্টটো অলৰেডি মই আপলোড কৰিছোঁ, নিশ্চয় চাব, এইটো ছেকেণ্ড পাৰ্ট হয়। তো
এইখিনিয়ে। আৰু যদি মই পাৰোঁ বাকীকেইটা ভ্লগো মই সোনকালে সোনকালে শ্বেয়াৰ কৰিম, আৰু যিমান পাৰোঁ সৰু সৰু ভ্লগ বনাবলৈ চেষ্টা কৰিম। আজিলৈকে এৰিছোঁ, বাই বাই।